करिए कुछ करिए, नस नस मेरी खोले हाय कुछ करिए, कुछ करिए कुछ करिए, बस बस बड़ा बोले अब कुछ करिए। ओ कोई तो चल जिद फड़िए, तू बेतरिए या मरिए, हाय कोई तो चल जिद फड़िए, तू बेतरिए या मरिए। गलियों में राशन की फलियों में, बैलों में बीजों में, ईदों में दीदों में, रेतों के दानों में, फिल्मों के गानों में, सड़कों के गड्ढों में, बातों के अड्डों में, हूँ सारा आज भर ले दस बारह बार कर ले, रहना न यार पीछे कितना भी कोई खींचे, तस है नामस है जी, जिद है तो जिद है जी, किसना यू ही किसना यू ही किसना यू ही पत्थर है। कोई तो चल सिद फड़िए, तू बेतरिए या मरिए, हाय कोई तो चल सिद फड़िए, तू बेतरिए या मरिए। पतंगों में भिड़ती उमंगों में, खेलों के मेलों में, पल खाती रेलों में, गन्नों के नीचे में, खतर में छींटे में, ढूंढो तो मिल जाओगे कप्ता बोहिंदों में। रंग ऐसा आज बिखरे और खुल के आज बिखरे, मन जाए ऐसी होती গুৱাহাটী মহানগরীত বহুত প্রবলেম করল, এনে ধরনের ব্যবস্থা মই কেতিয়াও দেখা নাই। আপনার রিয়েলি কিবা করার ইচ্ছা আছে? ফরএভার লিভিং প্রোডাক্ট ইন্টারন্যাশনাল এই সিস্টেমট মই বিগত সাতটা বছর ধরে কাম করে আছো। ফরএভার লিভিং প্রোডাক্ট ইন্টারন্যাশনাল মোট বিগত সাতটা বছর মই যি কঠোর পরিশ্রম করছো, এই কারণেই করছো বন্ধুসকল। মোৰ দেউতাৰ এটা সপোন আছিল, মই ঘৰৰ একমাত্ৰ ল'ৰা, ভণ্টি তিনিটা, মা দেউতা মোৰ নিৰক্ষৰ, পঢ়া লিখা নাই। তেওঁলোকৰ মনত এটাই চিন্তা যে ল'ৰাটোৰ জীৱনত যদি কিবা এটা ঘটে বৰ ভাল আছিল। আপোনালোকৰো তেনেকুৱা হয় নহয় জানো? বিভিন্ন কাম কৰিছো বন্ধুসকল, এনেকুৱা কিছু কাম কৰিছো যি কামৰ বিনিময়ত বহুত মানুহে কিবা কিবি কৈছে। মই দিন হাজিরাও করে পাইছো, মই খেতি বাতিও করে পাইছো, সকলখিনি করেছো, মনত এটাই উৎসাহ আছে মই জীবনত কামিয়াব হব লাগে। মই আর এনেকৈ থাকার ইচ্ছা নাই, আর এনেকৈ বিভিন্ন কাম করে করে মই বহুত ধরুয়া হয়ে গেছি। মোৰ প্রায় 50 লাখ টাকা ধার আছিল। আজি আপনার গুহাত মই যেতিয়া প্রথম ফরএভার লিভিং প্রোডাক্ট ইন্টারন্যাশনাল 7 বছরের মাজত প্রথম কামিয়াবি আছিল, মোৰ নিয়ত আছিল যে প্রথম কথা আছে মোৰ মা দেউতাক
যদি মই খুশ রাখিব পাৰো তে জীৱনত মই একো নালাগে বাকি অটোমেটিক আল্লাহ দিব মোৰ নিজস্ব কোৱালিটি একো নাই মই জাস্ট আজি যেনেকুৱা আপোনালোকৰ মাজত আহিছোঁ আৰু মোৰ মা দেউতা আজি দুমাহ ধৰি দুইজনেই আঙুঠা চাপ আজি সাউথ আফ্ৰিকা তানজানিয়াত আছে অহা 16 তাৰিখে ঘৰ আহি পাব আপোনালোকে দোৱা কৰিব গতিকে তেওঁলোকৰ যে দোৱা আপুনি জীৱনত যদি সাকচেছ হ'ব বিচাৰে মাক দেউতাকৰ দোৱা 100% লাগিব আজি আপোনালোকৰ ওচৰ পাইছোঁ আজি সঁচা কথা যিখিনি ফৰেভাৰৰ সেইখিনি কথা মই আপোনালোকক কৈ যাম যদি আপোনালোকৰ ইচ্ছা হয় তেতিয়াহ'লে আপোনালোকে ফৰেভাৰ লিভিং প্ৰডাক্ট ইণ্টাৰনেশ্যনেলত কাম কৰিব অন্যথা নকৰিব বিগত 7টা বছৰ ধৰি মই ফৰেভাৰ লিভিং প্ৰডাক্ট ইণ্টাৰনেশ্যনেলত কাম কৰি মোৰ জীৱনত আমূল পৰিৱৰ্তন হৈছে মই আপোনালোকৰ লগত আছোঁ সব প্ৰৱঞ্চনাৰ কোনো বলি হ'ব নোৱাৰে সঁচা কথাৰ ওপৰত প্ৰতিষ্ঠিত এটা ব্যৱসায় আপোনালোকে পাই গৈছে সাৰ মৰ্মটো আপুনি বুজিব লাগিব গতিকে মই অকণমান আগবাঢ়িছোঁ এইটো হৈছে আমাৰ এলোভেৰাৰ খেতি ৰাইট আমাৰ এলোভেৰাৰ খেতি এইটো এইটো নো বস্তু কি ঠিক ঘিটকুমাৰী ছাল কুঁৱৰী কুঁৱাৰ ভটা ঘি কুঁৱাৰ ঘিট কাংশ এনেধৰণৰ নামেৰে নামাকৰণ কৰে বহুতে ছাল কুঁৱৰী বুলি কয় কিছুমানে ঘিটকুমাৰী বুলি কয় আমাৰ ওচৰতো হয় এইবিলাক হয় অৰ্থাৎ ভিতৰ আৰু বাহিৰত ইয়াক ব্যৱহাৰ কৰিব পৰা যায় আগৰ মানুহবিলাকে কিবা কাটি গ'লে এলোভেৰাৰ চচটো এৰাই তাত ধুনীয়াকৈ লগাই দিছিলে প্ৰেছাৰ যদি হয় কেতিয়াবা মূৰত ভৰম দিছিলে এলোভেৰা বহুত ভাল কাম কৰে এইটো সকলোৱে জানে এতিয়া এলোভেৰাৰ উপকাৰিতা কি ইয়াক খালে মানুহে কি বেনিফিট পাব ব্যৱসায়টো বহুত পিছৰ কথা স্বাস্থ্য যদি ভালে থাকে ব্যৱসায় আমাৰ পিছত হ'ব ৰাইট মানেনে নাই কথাটো আজি আমি যিটো জৰ্জৰিত হৈছোঁ বেমাৰ আজাৰত প্ৰথম কথা হৈছে এলোভেৰাৰ উপকাৰিতা যদি প্ৰাকৃতিকভাৱে পৰিষ্কাৰ কৰে আমাৰ শৰীৰটো আপোনাৰ ভিতৰত থকা লেতেৰা যিমান আছে গোটেইখিনি আপোনাক পৰিষ্কাৰ কৰিব পাৰিব লগতে বিষ নিৰাময়কাৰী উপাদান আছে ইয়াত যিকোনো বিষেই নহওক এলোভেৰা জেল যদি আপুনি ব্যৱহাৰ কৰে তেতিয়াহ'লে তাত বিষ নিৰাময়কাৰী কিছুমান উপাদান আছে যাৰ বিনিময়ত মানুহজনে বিষৰ পৰা পৰিত্ৰাণ পায় এতিয়া মাৰ্কেটতে এলোভেৰা আছে আপোনাৰ 120 টকাৰ পৰা এলোভেৰা আৰম্ভ কৰে মাৰ্কেটৰ এলোভেৰা বহুতে আপোনাক কুৱেশ্যন কৰিব যে 120 টকাত মাৰ্কেটত পোৱা যায় আপোনালোকৰ 1672 টকা কিয় হয় দৰাচলতে আপোনাৰ এইটো স্বাভাৱিক কথা বুজিবই মানুহে গতিকে আপুনি যদি চিন্তা কৰি চাই আমাৰ এলোভেৰা আৰু মাৰ্কেটৰ এলোভেৰা বজাৰৰ যিটো এলোভেৰা জেল সেইটোত কি আছে এলোভেৰাৰ সম্পূৰ্ণ পাতটোৱেই তাৰমানে মেচিনত মাৰি দি দিয়ে আৰু আমাৰটো কি কৰে পাতৰ ভিতৰৰ যিটো জেল সেই জেলটোহে আমাক একচুৱেলি ভিতৰৰ যিটো জেল যেনে গাখীৰ আৰু মাখন 10 লিটাৰ গাখীৰত 1 লিটাৰ মাখন ওলাব মাখনৰ দাম বেছি হ'ব নে গাখীৰৰ দাম বেছি হ'ব মাখনৰ বেছি হ'ব আমাৰটো হৈছে মাখন মাৰ্কেটৰটো হৈছে গাখীৰ মই গাখীৰটোকো বেয়া বুলি নকওঁ মাখনটোকো বেয়া বুলি নকওঁ চহিজিয়ৰ্চ আপুনি মাখন খাব নে গাখীৰ খাব এতিয়া চাওক এলোভেৰা জেলৰ উপকাৰিতা বুলি ক'লে ই পাচন ক্ৰিয়াটোক সুস্থ ৰাখে আমাৰ যিটো ডাইজেষ্টিভ ছিষ্টেম এইটো সুস্থ ৰাখে এলোভেৰা জেল খালে 2 নম্বৰ শৰীৰৰ পৰা কিছুমান বিষাক্ত ৰাসায়নিক দ্ৰব্য যেনে টক্সিন এইটোৰ পৰা দূৰ কৰি দিয়ে আপোনাৰ শৰীৰৰ পৰা লেতেৰা বস্তুটোক দূৰ কৰি দিয়ে মধুমেহ অৰ্থাৎ যদি আপোনাৰ ডায়েবেটিছ হৈছে ইয়াক নিয়ন্ত্ৰণ কৰে শব্দটো ধ্যান ৰাখিব ডায়েবেটিছ কি কৰে নিয়ন্ত্ৰণ কৰে না কমায় না বঢ়ায় কি কৰে নিয়ন্ত্ৰণ কৰে শৰীৰৰ শক্তি আৰু ওজন বা বৃদ্ধি নিয়ন্ত্ৰণ কৰাত সহায় কৰে হাড়ৰ আৰু পেশীৰ কি হয় বিষত অত্যন্ত আৰামদায়ক হয় হাড়ৰ আৰু পেশীবিলাকৰ জইনবিলাকত আমাৰ কি হয় মাংস পেশীবিলাক কেতিয়াবা পেইন হয় এলোভেৰা জেলে বহুত ভাল কাম কৰে 2টা গ্লাছত বেটাডিন চলিউচন লৈছে যিটো বেটাডিন আছে আপোনাৰ এই যে কাটিলে যে আপোনাৰ লগাই দিয়া অপাৰেশ্যনত ব্যৱহাৰ হয় সেই বেটাডিন চলিউচন লৈছে 1টা গ্লাছত 1টা জেল লৈছে আৰু এইটো দেখিছে আপোনালোকে এলোভেৰা জেলত ডুবাই দিয়াৰ লগে লগে চাফ হৈ গৈছেনে নাই আমাৰ নাৰীবিলাকো এনেকুৱা নহয় জানো যিটো লেতেৰা হয় এতিয়া আকৌ ডুবাই দিছে ইয়াতে চাওকচোন টক্সিনত ডুবাই দিছে লেতেৰাত ডুবাই দিলে
এলোভেরা জেল ইয়াত দিয়াৰ লগে লগে কি হল টক্সিনটো সাফ হৈ গ'ল নে নাই এইটো হৈছে এলোভেরা জেলৰ কামাল চৰ্বিৰ কাৰণে বহুত অসুবিধা হয় ৰাইট গতিকে আপোনাৰ আজিৰ ডেটত লিভাৰত মেক্সিমাম চৰ্বি হোৱা দেখা যায় লিভাৰ ফেট যিটো ফেটি লিভাৰৰ ক্ষেত্ৰত অমেগা থ্ৰী বহুত ভাল কাম কৰে ইয়াৰ পিছত আপোনাৰ কিছুমানৰ ফুলি থাকে কাৰোবাৰ এইখিনি ঠাইত ফুলা চাবচোন গলত ফুলা এইখিনি হাতৰ গাঁঠিটোত ফুলা টিউমাৰ হোৱা বুলি কওঁ নে নকওঁ যদি আপোনালোকে অমেগা থ্ৰী কণ্টিনিউচ ব্যৱহাৰ কৰে তেতিয়াহ'লে এই বেমাৰটো নাথাকে অমেগা থ্ৰীৰ বহুত এনেকুৱা ৰিজাল্ট আছে যদি কেঞ্চাৰ প্ৰতিৰোধ হয় ই বাৰটা ফাংচনত কাম কৰে অমেগা থ্ৰী হৃদৰোগ হৃদৰোগত সি আক্ৰান্ত হ'ব নোৱাৰে যেনেকুৱা কলেষ্ট্ৰলৰ অভাৱৰ কাৰণে আমাৰ মেক্সিমাম ব্যক্তিৰ কি হয় হাৰ্ট ব্লকেজ হয় পেচমেকাৰ লগাব দিয়ে চেন্নাই ভেলৰত বহুত মানুহে পইচা খৰচ কৰে নে নাই অমেগা থ্ৰী যদি কণ্টিনিউচ কৰে তেতিয়াহ'লে আপোনাৰ এই কলেষ্ট্ৰল কমাই দিব পাৰিব আপোনাৰ হাৰ্টৰ যেনেই ব্লকেজ নাথাকক ই অমেগা থ্ৰী বহুত ভাল কৰে প্ৰপাৰ নলেজৰ সৈতে যদি এইটো ব্যৱহাৰ কৰা যায় হাজাৰ হাজাৰ মানুহৰ উপকাৰ হ'ব চি প্লাছ যেনেকুৱা বহুত ব্যক্তি ধূমপান কৰে কৰেনে নকৰে ধূমপানৰ ক্ষেত্ৰত আপুনি চাব লাহে লাহে যথেষ্ট বেমাৰ হয় মানুহৰ যেনে বিড়ি চিগাৰেট মদ ভাং এইবিলাকতো মেক্সিমাম চলে আজিৰ ডেটত গতিকে মহিলা মানুহৰ কাৰণে এইটো বহুত ধুনীয়া কাম কৰে ভিটামিন চি ভিটামিন চি যদি আপোনাৰ শৰীৰত পৰ্যাপ্ত পৰিমাণে থাকে আপুনি বেমাৰ আজাৰৰ পৰা যথেষ্ট মুক্তি লাভ কৰিব পাৰিব ৰাইট আপোনাৰ শৰীৰত ৰোগ প্ৰতিৰোধ ক্ষমতা ইমান বঢ়াই দিব যাতে ভিটামিন চি আপোনাৰ শৰীৰত যেনে মেট্ৰিকৰ ডকুমেণ্টছবিলাক আমি লেমিনেশ্যন কৰি থওঁ পানীত নিভিজিবৰ কাৰণে হয়নে এইটো দৰকাৰী বস্তু আপোনাৰ শৰীৰটোক লেমিনেশ্যন কৰাৰ নিচিনা হয় অমেগা থ্ৰী চি প্লাছ যদি খায় ডেইলি যদি আপুনি এটাকৈ চি প্লাছ খায় তেতিয়াহ'লে আপোনাৰ শৰীৰত তেনেধৰণৰ কোনো বেমাৰ আজাৰ হ'ব নিদিয়ে সেইকাৰণে মই কেতিয়াও নিবিচাৰোঁ লাগে ব্যৱসায়টো নকৰা ভাল কৰা যদি যায় ভালকৈ কৰা ভাল নে কি কয় উপকাৰ হ'ব লাগে মানুহৰ ৰাইট এতিয়া আমাৰ ব্যৱসায়ৰ ক্ষেত্ৰত আমাক একচুৱেলি পইচা পাতি কেনেকৈ দিয়ে পইচা পাতিৰো আমাৰ বহুত প্ৰয়োজন হয়নে নহয় পইচা পাতি কেনেকৈ দিয়ে ব্যৱসায়টোত চাওকচোন আমাৰ পজিশ্যনবিলাক পাৰ্মানেণ্ট হয় যেনে আপুনি ইয়াতে নতুন ফৰ্ম এখন ল'ব লগা হয় ২৫ টকা জইনিং ফৰ্ম তাক ২৫ টকাটো কোনেও নিদিব যোনে জইন কৰায় তেওঁ দিব কোম্পানীৰ পৰা তেওঁ আনিব তেওঁ ফ্ৰী দিব লাগে যোনে জইনিং কৰায় পইচা লৈছে নেকি আপোনালোকৰ কোনোবাই জইনিং টোটেলি ফ্ৰী পইচা ল'ব নোৱাৰে তাৰপিছত আপোনাক ডকুমেণ্টেশ্যন দুটা লাগে এটা এড্ৰেছ প্ৰুফ এটা আইডি প্ৰুফ পান কাৰ্ডৰ জেৰক্স ভোটাৰ আইডি কাৰ্ড বা আধাৰ কাৰ্ড হ'লে হৈ গ'ল আপুনি প্ৰডাক্টটো লোৱাৰ লগে লগে যি প্ৰডাক্টেই লয় আমাৰ তাত প্ৰায় 115টা প্ৰডাক্ট আছে পাৰ্চনেল কেয়াৰ স্কিন কেয়াৰ ৱেট মেনেজমেণ্ট নিউট্ৰিশ্যন এইবিলাক প্ৰডাক্ট আছে যি প্ৰডাক্ট আপুনি লয় সেই প্ৰডাক্টবিলাকত 15% ডিছকাউণ্টত আপুনি পইচা পাব কিমান 15% যেনে এলোভেৰা জেলটোত 1672 আপুনি যদি জইনিং কৰি লয় 220 টকা লগে লগে কম পাব তাৰমানে 1452 টকাত আপুনি কিনিব পাৰে লাভ হ'ল নে লোকচান হ'ল এতিয়া আপুনি প্ৰডাক্টটো খাই যদি ভাল পাইছে তেতিয়াহ'লে আপুনি আকৌ প্ৰডাক্ট লৈ আহক আপুনি মানুহক দিয়ক এনেকৈ কৰোঁতে কৰোঁতে আপোনাক মানুহ যিমান বাঢ়ি যাব আপুনি যদি ব্যৱসায় ভিত্তিত লয় কাষ্টমাৰ হিচাপে 15% ব্যৱসায় যদি কৰিম বুলি ভাবিছে তেতিয়াহ'লে আমাৰ কোম্পেনীয়ে আপোনাক চান্স এটা দিব সেইটো হৈছে এচিষ্টেণ্ট ছুপাৰভাইজাৰ এইটো এটা ৰেংক এই ৰেংকটোত আপোনাৰ নেক্সট ৰেংক এটা আছে ছুপাৰভাইজাৰ এটা আছে এচিষ্টেণ্ট মেনেজাৰ আৰু লাষ্ট ৰেংকটো হৈছে মেনেজাৰ ইয়াতে আপোনালোকে ফটো দেখিবলৈ পাইছে ডাঙৰ বেনাৰত সৰু সৰু কিছুমান ফটো দেখিছে প্ৰথম ৰেংকত আছে এচিষ্টেণ্ট ছুপাৰভাইজাৰ ছেকেণ্ড ৰেংকটোত আপোনাৰ ছুপাৰভাইজাৰ আছে কেইটামান যেনে এওঁ ছুপাৰভাইজাৰ এবাৰ জলদাৰ হাত তালি হোৱা উচিত আব্দুল আজিজৰ কাৰণে তেওঁ 4টা ৰেংক আছে ৰাইট এচিষ্টেণ্ট মেনেজাৰ 3rd ৰেংক মেনেজাৰ হৈছে ইয়াতে 4th ৰেংক মই যিহেতু ইয়াত আহিছোঁ উইনাৰ ষ্টেকৰ তৰফৰ পৰা এচিষ্টেণ্ট ছুপাৰভাইজাৰ যিমানখিনি ব্যক্তি আমাৰ মাজত আছে এবাৰ মই 5জনকৈ অকণমান ষ্টেজত বিচাৰিছোঁ অল এচিষ্টেণ্ট ছুপাৰভাইজাৰ বেক চাইড দি আহিব কাৰণ তেওঁলোকক মই উইনাৰ ষ্টেকৰ তৰফৰ পৰা
ट्रैकर्स वेडर्स ट्रैकर्स जहाँ भी जाओ पाओगे, फॉर एवर है गर्व हमारा, हमसे क्या टकराओगे। মানে আজি ইয়াক আপনার কথা দিল মাত্র টার্গেট লৈছিল দহটামান ব্যক্তিক, ইয়ারপর আজির গ্রুপ ক্রিকেট টিম কেটা আজি মানে খুব অনুভব করেছি কোনে কোনে যাব বিচারে সূর্য সিনহা সারক যাওয়া মানে স্কোয়ার করব আপনি ব্যবসায় করা নকর কথা নাই, আপনি আবার মিস্টার সূর্য সিনহা সারক চাই হব কোন তারিখ 14 তারিখ গুৱাহাটী ইউনিভাৰ্চিটি যিটো অসমৰ আটাইতকৈ মূল্যৱান ঠাই বিকেবি অডিটৰিয়ামত আপোনালোকে যায় হওক আৰু তাত সকলো ব্যৱস্থা চাব, ফৰেভাৰ কি লেভেলৰ ব্যৱসায় হয় আৰু সিদিনা কোনে কোনে তাত চেলিব্ৰেশ্যন ল'ব বিচাৰে আৰু মহাগুৰু সূৰ্য সিনহাৰ হাতেৰে যিবিলাক ব্যক্তি খুচিচি ব্যৱসায় কৰিব তেওঁলোকক সন্মান জনোৱাৰ দৰে তেওঁক গভীৰ সন্মান কৰিব, যার সাড়ে সিসি হোক তেওঁকো সন্মান জানাবো, সিক্স সিসি যার হোক তেওঁকো সন্মান জানাবো, নিউ সুপারভাইজার অ্যাসিস্ট্যান্ট ম্যানেজার ম্যানেজার সকলকে তেখেতর হাতে ট্রফি প্রদান করা হবে, ভাল লাগিব না না এটা আমার সাক্ষী হবলে গিয়ে আছে, বিগত 7 বছর কিমান ডর প্রোগ্রাম আমি করা নাই, আমি ডিসিশন লো অহা 14 তারিখে যাতে আপনার